নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ চেনেল চাবৰিন কিটচেন এণ্ড ব্লগলৈ। আজি মই লৈ আহিছোঁ ভেন্দি আৰু কণীৰ ৰেচিপি। আহকচোন তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ। কণীৰ ৰেচিপি বনাবলৈ মই লৈছোঁ ভেন্দি। ভেন্দিখিনি মই ধুই পেলাই কটন কাপোৰ এখনেৰে মুচি লৈছোঁ। মুচি লৈ 10 মিনিট শুকাই লৈছোঁ। মই লৈছোঁ 2টা কেঁচা জলকীয়া, 2টা মিডিয়াম আকাৰৰ পিঁয়াজ, কণী 2টা, অলপ নহৰু মিহিকৈ কাটি লৈছোঁ, জিৰাৰ গুড়ি, হালধি গুড়ি, নিমখ। কেৰাহী এখন বহাই দিলোঁ। কেৰাহীখন গৰম হোৱাৰ পিছত তেল দি দিম ইয়াত। তেলখিনি এতিয়া গৰম হ'ব দিম। গৰম হৈ গ'ল। আপোনালোকে ইচ্ছা কৰিলে ইয়াত গোটা জিৰা বা পাঁচফোৰণ দিব পাৰে, মই দিয়া নাই। ইয়াত ভেন্দিখিনি দি দিম, লগতে কেঁচা জলকীয়া 2টা দি দিম। এবাৰ লাৰি দিব, দি পেলাই 5 মিনিটৰ কাৰণে ঢাকোন মাৰি দিম। মই এইখিনি 5 মিনিটৰ কাৰণে নালাৰোঁ আৰু। জুইটো একেবাৰে ল' ফ্লেমত দি দিব। হৈ গ'ল। এতিয়া মই প্ৰয়োজন অনুসৰি ইয়াত নিমখ, হালধি গুড়ি আৰু জিৰাৰ গুড়ি দি দিম। মই এতিয়া প্ৰয়োজন অনুসৰি নিমখ, হালধিৰ গুড়ি আৰু জিৰাৰ গুড়ি দি দিম। এতিয়া মই এইখিনি ভালকৈ লাৰি দিম। এতিয়া মই আকৌ 10 মিনিটৰ কাৰণে এইখিনি ঢাকোন মাৰি থৈ দিম। মাজে মাজে লাৰি থাকিব আপোনালোকে। 10 মিনিট মূৰত এইখিনি চাম মাৰে। মোৰ 70% হৈ গ'ল। এতিয়া মই ইয়াতে কাটি ৰখা পিঁয়াজখিনি আৰু নহৰুখিনি দি দিম। এতিয়া মই এইখিনি ভালকৈ লৰাই দিম। এতিয়া মই গেছটো মিডিয়ামত থৈ দিম আৰু মই এতিয়া এইখিনি ঢাকোন নেদেওঁ। এইখিনি এনেকৈ অলপ টাইম ভাজি থাকিম। জুইটো হাই কৰি দিম আৰু কণীখিনি দি পেলাই অলপ লাৰি দিম। এতিয়া 2 মিনিটমান ৰখাৰ পিছত মই এইখিনি অফ কৰি দিম, গেছটো অফ কৰি দিম। মোৰ ভেন্দি আৰু কণী ৰেচিপি চাওকচোন কিমান ধুনীয়া হৈছে। যদি ভিডিঅ'টো ভাল লাগিছে প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। আৰু ভিডিঅ'টো কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব। আৰু আপোনালোকে বনাই খাবচোন।